নমস্কার প্রিয় দর্শক, ইয়াম শৃঙ্খলে আপনাদের সকলকে পুনর্বার স্বাগত জানাই। আজি এটা সৰু ভিডিও কৰিব ওলাইছো। আজি সানডে, গতি আজি সানডে স্পেশাল আপনার মই এই ভিডিওটো লৈ আহিছো। খুব ধুনিয়াকে তাঁতশালত বোৱা টস্কটনৰ মেখেলা চাদৰ আপনাদের ভিডিওটো সম্পূর্ণকে চাব। আর যদি আপনাদের আজি কালেকশন চাই ভাল পায়, তেতিয়াহলে আপনাদের ঘৰত বহিয়ে আপনাদের লব পাৰিব, অনলাইন পেমেন্ট করে লব পাৰিব, নাইবা আপনাদের ক্যাশ অন ডেলিভারি আপনাদের আমার ডিয়ামোর মেখেলা চাদর লব পাৰিব। আর আমার মেখেলা চাদরবিলাক সকলো জিলাতে আর বাহিরর বিশেষকে বাহিরের ঠাইবিলাকতো আমি পঠাও। গতি বাহিরেরপরাও যদি আপনাদের চাই আছে, আপনাদের ঘরত বহিয়ে আমার ডিয়ামো সিল্ক হাউসর খুব ধুনিয়া ধুনিয়া তাঁতশালত বোৱা মেখেলা চাদর আপনাদের লব পাৰিব। আমার দোকানত আহিও লব পাৰে। আমার দোকানখন আছে মঙলদৈ টাউনত, মঙলদৈ মেইন চারিআলি জোনাকী কেবিন ফার্স্ট ফ্লোর ক্লক টাওয়ার কাষতে। গতি আজির নতুন কালেকশন মানে যেহেতু আপনাদের দেখাম বলে কোথাও, গতি ভিডিওটা আপনাদের সম্পূর্ণকে চাব। আর যদি ভাল লাগে আপনাদের কমেন্ট করব। এতিয়া মই প্রথম দেখাম এটা খুব সুন্দর কালার। বহুতে মোক কয় আছিল যে এনেকুৱা টস্কটনৰ কালেকশন লাগে, আর ডিজাইন একেটা ডিজাইনে বিচাৰিছিল, মানে একেটা ডিজাইনত বেলেগ বেলেগ কালারত বিচাৰিছিল। সেই কারণে মই একেটা ডিজাইনতে বেলেগ বেলেগ কালারত আপনাদের ওচর বই লৈ আহিছো মেখেলা চাদর। যথেষ্ট ধুনিয়া ধুনিয়া হয় ডিজাইন, আপনাদের চাব পাৰে। প্রথম কাপড়জোর একেবাৰে লাইট কালার লৈছো মই, এজোর একেবাৰে লাইট কালার, আপনার মসুর রঙের হয়। মসুর রঙত আপনার বেঙুনিয়া আর সিলভার গুনার কাম করা আছে। এখন চাও, এখন চাদরখন আর যথেষ্ট বহলকে বোয়া হয়েছে চাদরখন। চাদরখনের মাজত এনেকে অল্প বুটা আছে আর আঁচলটো এনেকে কাম করা থাকিব। খুব ধুনিয়া লাগিব যেতিয়া আপনাদের এনেকুৱা টস আর কটন বোয়া এই মেখেলা চাদরজোর পরিধান করব। এখন চাদরখন নেক্সট ইয়ার লগত এখন সুন্দরকে যথেষ্ট বহল আর দীঘলকে মেখেলা বোয়া হয়েছে। এখন এখন মেখেলাখন, মেখেলাখন প্রায় 40 পান্নার হয় যাতে সকল মহিলা সকলেও পরিধান করবেন, তেনেকে বোয়া হয়েছে। সেম এনেকে একই পার্পল কালার আর সিলভার গুনার কাম করা হয়েছে। লগতে চাদরখনের ছটা সাইড পুটি আর একটা সিম্পল ব্লাউজ পিস দিয়া হয়েছে। ব্লাউজ পিসটির লগত একটা সিম্পল সাইড পুটি থাকিব। কাপড়জোর কেনেকা লাগছে আপনাদের কমেন্ট কিন্তু করব। আর কাপড়জোর আপনাদের যদি লব বিচারে, তাহলে এই কাপড়জোর আজি আপনাদের মাত্র 1800 টাকা পেমেন্ট করিয়ে লব পাৰিব। নেক্সট আপনাদের ওর আন একটা খুব সুন্দর লো, এই আপনার লাইট স্কাই ব্লু। আর স্কাই ব্লু কালার আজিকালি মানে বহুত চলি আছে, বহুতে ভাল পায়, এই চাব পাৰে। এয়া লাইট স্কাই ব্লু কালার, স্কাই ব্লু কালার সিলভার গুণারে কাম করে দিয়া আছে। এই আপনার গছবুটা ডিজাইন আছে। এখন মেখেলাখন, মেখেলাখন যথেষ্ট সুন্দর হয় আপনার মেখেলাখনের লগত চাদরও থাকিব। রব দেখাই দিছো, এইখন রব, এইখনে মেখেলা, এইখনে মেখেলা হয়। মেখেলাখন এনেকে কাম করা আছে, সিলভার গুণারে কাম করা আছে, গছবুটা আছে, আর এইকটা সাইড পটি, আর এইটো হয়েছে সিম্পল একটা ব্লাউজ পিস, লাইট কালার থাকিব। লগত থাকিব এখন চাদর, চাদরখনত এনেকে থাকিব, চাদরখনের আঁচলটোত কাম করা থাকিব, আর ইয়াতে সাইড পুটি লগাব লাগিব। আর চাদরখনের মাঝভাগটো উকা দিয়া হয়েছে, মানে আজিকালি বহুতে উকা চাদরও বিচাৰে, গতি এই চাদরখনত মাঝভাগটো উকা দিয়া হয়েছে। আঁচলটোত মাজত এনে আঁচলটোত এনেকে ডিজাইন করা আছে, মানে ব্রকেট ডিজাইন। আর এইজোরও ভাল লাগিলে আপনাদের লব পাৰিব, ইয়ারও মূল্য হয়েছে মাত্র 1800 টাকা। আর একটা সুন্দর জোড়া লই আইসো আপনাদের ওর, এই জোড়া চাব পারে। এই হয়েছে মেহেন্দি কালার, খুব ধুনিয়া। এয়া চাও, আসলে এই মেহেন্দি বুলিব নোৱাৰি, এই আসলে প্যারোটিন হয়, প্যারোটিন কালার, খুব ধুনিয়া একটা চাও, এনেকে কাম করা আছে। সিলভার গুণা দিয়া হয়েছিল আগের কেজোড়, এই কপার গুণা দিয়া হয়েছে, কপার গুণা আর হোয়াইট বুটার কাম করা, আর চাদরখনের মাজতো এনেকে থাকিব। কাপড়জোর মার দিয়া থাকিব, যেহেতু টস আর কটন হওয়া, টস কটনের জোড়া যেহেতু। এয়া চাও, এখন খুব সুন্দর লাগিব চাদরখন যেটা আপনাদের পরিধান করব। আর ইয়ার লগত থাকিব এখন মেখেলা, এখন হয়েছে মেখেলাখন, মেখেলাখনও যথেষ্ট সুন্দরকে বোয়া হয়েছে। এয়া চাও, এখন মেখেলাখন, মেখেলাখন উপরলকে কাম করে দিয়া হয়েছে, এনেকে কপার গুণারে কাম করা আছে। লগতে চাদরখনের সাইড পটি থাকিব ছটা, আর ব্লাউজ পিসটা থাকিব সিম্পল। এই কাপড়জোড়া আপনাদের আমার লাভ করব মাত্র 1800 টাকা।
এতিয়া আপোনালোকৰ ওচৰত অলপ এজোৰ পিংক কালাৰ দেখাম পিংক কালাৰত আপোনাৰ অৰেঞ্জ কালাৰ আৰু চিলভাৰ গুণাৰ কাম কৰা আছে খুব সুন্দৰ লাগিব যোৰাটো পৰিধান কৰিলে যিহেতু পিংক কালাৰটো সকলোৱে ভালে পায় মানে সকলোৰে লগত গুলপীয়া ৰঙত প্ৰায় কাপোৰ মেখেলা চাদৰ যোৰা থাকে গতিকে এই কালাৰটো লাইট কালাৰৰ ভিতৰত পৰে খুব সুন্দৰ লাগিব পিন্ধিলে এচব চাদৰখনত এনেকৈ বুটা থাকিব যথেষ্ট আহল বহল হ'ব এনেকৈ আপোনাৰ আপোনালোকে এনেকুৱা মেখেলা চাদৰ বিশেষকৈ বিয়া বাৰুটো পৰিধান কৰি যাব পাৰিব যিহেতু টচ আৰু কটন সূতা থাকে টচ কটন আৰু এইখন হৈছে মেখেলা চাওক এয়া চাইড প্ৰতি ছটা আছে ব্লাউজ পিচটো চিম্পল থাকিব কাপোৰযোৰ আপোনালোকে যদি ল'ব বিচাৰে আপোনালোকে অনলাইন ল'ব পাৰিব কেচ অন ডেলিভাৰী ল'ব পাৰিব ইয়াৰ মূল্য হৈছে মাত্ৰ 1800 টকা আপোনালোকৰ ওচৰত আৰু এটা খুব সুন্দৰ যোৰা লৈ আহিছো এইটো একেই ডিজাইন কিন্তু এইটো আছে আপোনাৰ গ্ৰে কালাৰত অৰ্থাৎ ছাই কালাৰত আছে খুব সুন্দৰ লাগিব পৰিধান কৰিলে আৰু এই কালাৰটো বহুতে বিচাৰি থাকে মানে এই কালাৰটো প্ৰায় চলিয়ে থাকে গতিকে আপোনালোকে যদি ভাবিছে ল'ব পাৰে তাতে গ্ৰে কালাৰত ৰেড কালাৰ বুটা আৰু চিলভাৰ গুণাৰ কাম কৰা এখন যথেষ্ট আহল বহল টচ কটনৰ যোৰা হয় এখন চাদৰখন চাদৰখনত এনেকৈ অল অভাৰ কাম কৰা আছে খুব ধুনীয়া ধুনীয়াকৈ বুটা আৰু সূতা আৰু গুণাৰ কাম কৰা আছে লগত থাকিব এখন মেখেলা মেখেলাখনো যথেষ্ট আহল বহল থাকিব আৰু ছাইড প্ৰতি থাকিব এইকেইটা ব্লাউজ পিচটো হ'ব চিম্পল এইযোৰ কাপোৰো আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 1800 টকাত নেক্সট মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ অৰেঞ্জ কালাৰ কমলা ৰঙত এটা যোৰা এইটো আছে আপোনাৰ কমলা ৰঙত আপোনাৰ হালধীয়া আৰু চিলভাৰ গুণাৰ কাম কৰা হৈছে একেই ডিজাইন কিন্তু কালাৰ বেলেগ এইটো আপোনাৰ টচ কটনৰ যোৰাই হয় এয়া চাব পাৰে এইখন চাদৰখন চাদৰখন খুব সুন্দৰ হয় চাওক কি সুন্দৰ আৰু লগত থাকিব এখন মেখেলা এইখন মেখেলা মেখেলাখন যথেষ্ট আহল বহল থাকিব ওপৰলৈকে কাম কৰা থাকিব লগতে ছাইড প্ৰতি আছে আৰু ব্লাউজ পিচ চিম্পল আছে এই কাপোৰযোৰো আপোনালোকে আমাৰ পৰা লাভ কৰিব মাত্ৰ 1800 টকাত নেক্সট আপোনালোকৰ ওচৰত এটা চি গ্ৰীণত মেখেলা চাদৰ যোৰা দেখাইছোঁ ছেইম ডিজাইন কিন্তু কালাৰটো খুবেই ধুনীয়া আপোনাৰ ইয়াতে চকলেট কালাৰ আৰু চিলভাৰ গুণাৰ কাম কৰা আছে চাওক কালাৰ কি ধুনীয়া কালাৰ আপোনালোকে এইযোৰ কাপোৰো চাব পাৰে এইযোৰো টচ কটনেই হয় কিন্তু কাপোৰ কালাৰটো খুবেই ধুনীয়া চাওক গোটেই গাত এনেকৈ কাম কৰা আছে আৰু এইখন হৈছে চাদৰখন চাদৰখন যথেষ্ট আহল বহল থাকিব আৰু এইখন আছে ইয়াৰ লগত মেখেলা থাকিব মেখেলা মেখেলাখনতো ওপৰলৈকে এনেকৈ কাম কৰা আছে মেখেলাখনত আৰু ব্লাউজ পিচ থাকিব চিম্পল ছাইড প্ৰতি থাকিব ছটা এযোৰ আপোনালোকে 1800 টকাতে লাভ কৰিব এতিয়া আপোনালোকৰ ওচৰত আৰু একে খুবেই ধুনীয়া যোৰাটো লৈছোঁ এইটো আছে লেভেণ্ডাৰ কালাৰ খুব চলে ট্ৰেণ্ডত চলি আছে লেভেণ্ডাৰ কালাৰৰ যোৰা এইটো আপোনাৰ চাব পাৰে ইয়াতে লেভেণ্ডাৰ কালাৰ কপাৰ গুণাৰ কাম কৰি দিয়া হৈছে টচ কটনৰ যোৰা ডিজাইন একেই হয় কিন্তু লেভেণ্ডাৰ কালাৰ কপাৰ গুণা দিয়াৰ কাৰণে খুবেই ধুনীয়া লাগিছে যোৰাটো চাওক এইখন হৈছে চাদৰখন চাদৰখন যথেষ্ট সুন্দৰ কালাৰটো আৰু লগত এইখন মেখেলা আজিকালি যিহেতু তামা গুণাটো বহুত বেছি চলিছে গতিকে তামা গুণাত বৈ দিয়া হৈছে এইটো যোৰা এইখন মেখেলাখন চাব পাৰে বিৰাট ধুনীয়া আহল বহল হ'ব আৰু ছাইড প্ৰতি থাকিব ব্লাউজ পিচ থাকিব চিম্পল এইযোৰো মূল্য একেটাই হ'ব 1800 টকা এতিয়া আপোনালোকৰ ওচৰত আন এটা যোৰা লৈ আহিছোঁ এইটো আপোনাৰ অৰেঞ্জ কালাৰে হয় কিন্তু লাইট অৰেঞ্জ কালাৰত আপোনাৰ চিলভাৰ গুণাৰ কাম কৰা আছে আৰু ব্লু কালাৰ বুটাৰ কাম কৰা এইটো এটা খুব ধুনীয়া যোৰা এইটোও হৈছে টচ কটনৰে হয় একেই ডিজাইন কিন্তু কালাৰ বেলেগ মই যিহেতু আপোনালোকক আজি কৈছোঁ যে মই টচ কটনৰ কালেকশ্যনে দেখাম আৰু বিভিন্ন কালাৰত দেখাম কিন্তু একেটাই ডিজাইন যাতে প্ৰত্যেকৰে কালাৰ চইচটো বেলেগ বেলেগ যাতে নিজৰ পচন্দৰ কালাৰটো আপোনালোকে চইচ কৰি ল'ব পাৰে টচ কটনত এয়া চাওক এইটোও খুব ধুনীয়া লাগিব যোৰাটো ছাইড প্ৰতি আছে ব্লাউজ পিচ চিম্পল আৰু এইখন হৈছে চাদৰ লগত থাকিব এইখন মেখেলা এযোৰ আপোনালোকে 1800 টকাতে লাভ কৰিব এইটো কালাৰ অলপ আগতে দেখাইছিলোঁ লাইট স্কাই ব্লু কিন্তু চাদৰখনৰ মাজভাগত বুটা নাছিল কিন্তু এইটো যোৰা আপোনালোকে চাদৰখনৰ মাজভাগত বুটা পাব আৰু ইয়াতে চিলভাৰ গুণা আৰু ব্লেক কালাৰ বুটাৰ কাম কৰা হয় খুব এটা সুন্দৰ যোৰা টচ কটনৰ যোৰাই হয় পিন্ধিলে যথেষ্ট ধুনীয়া লাগিব এইখন চাদৰখন লগত এইখন সুন্দৰ মেখেলা মেখেলাখন যথেষ্ট আহল বহল থাকিব এনেকৈ ওপৰলৈকে কাম কৰা আৰু ইয়াতে থাকিব এইটো আপোনাৰ ব্লাউজ পিচ আৰু ছাইড প্ৰতি এইযোৰ কাপোৰ আপোনালোকে 1800 টকাত লাভ কৰিব
আগর কাপড় জোর অলপ ডার্ক কালার আছিল এটু তাতকে আরো অলপ লাইটর আছে স্কাই ব্লুতে হব ইয়াতে আপনার সিলভার গুনা আর ইয়েলো কালার বুটার কাম করা আছে এখন সাদরখন এজুরে একই মেটেরিয়াল হয় টস্কটনরে হয় এখন সাদর আর এখন আছে ইয়ারে মেখেলা মেখেলাখন এনেকে সাব পারে এখন মেখেলা আৰু ব্লাউজ পিছটো সিম্পল আৰু সাইড পটি আছে এজৰু 18 টকাতে লাভ কৰিব নেক্সট আপোনালোকৰ সৰ ইয়েলো কালৰ লৈ আহিছো এটো ইয়েলো কালৰ হ'ব মেহেন্দি কালৰ বুটাৰ কাম কৰা আছে আৰু লগতে সিলভাৰ গুনাৰ কাম কৰা আছে একেই মেটেৰিয়েল টস্কটনৰে হয় টস্কটনৰ কাপোৰটো পিন্ধি বহুত বেছি ভাল পাব দেখাটো বহুত ধুনীয়া ষ্টেণ্ডাৰ্ড হয় আৰু আপোনালোকৰ যদি ভাল লাগে ল'ব পাৰে এসব এখন চাদৰখন মানে মাৰ্কেটত একেবাৰে নতুন মেটেৰিয়েল হয় এইটো বিশেষকে বহুতে লৈ পৰিধান কৰিছে যিসকলে পৰিধান কৰা নাই পৰিধান কৰি চাব পাৰে টস্কটনৰ যোৰা আৰু এয়া চাইড পটি ব্লাউজ পিচ চিম্পল আৰু কাপোৰ যোৰ হৈছে এইযোৰ ইয়াৰ মূল্য হৈছে 1800 টকা নেক্সট আপোনালোকৰ ওচৰত লৈ আহিছো মেহেন্দি কালাৰ এই কালাৰটো বহুতে বনাব কৈ আছিল গতিকে এই কালাৰটো বনাইছো মেহেন্দি কালাৰত ৰেড কালাৰ বুটাৰ কাম কৰা আৰু চিলভাৰ গুণাৰ কাম কৰা এইযোৰো ভাল লাগিব পৰিধান কৰিলে টস্কটনৰে হয় এসব কাপোৰযোৰ যথেষ্ট সুন্দৰ পিন্ধিলে কিন্তু বিৰাটেই ধুনীয়া লাগিব লগত এখন মেখেলা মেখেলাখন আহল বহল থাকিব এসব মেখেলাখন যথেষ্ট আহল বহল থাকিব আৰু ইয়াতে আপোনাৰ চাইড পটি থাকিব আৰু ব্লাউজ পিচ থাকিব চিম্পল এইযোৰ আপোনালোকে 1800 টকাত লাভ কৰিব মচুৰ ৰঙত দেখাব লৈছো মচুৰ ৰঙত মই প্ৰথমতে দেখাইছিলো এইযোৰ এইযোৰ কিন্তু কাঢ়া মচুৰ ৰং আৰু ইয়াতে গ্ৰীণ আৰু চিলভাৰ গুণাৰ কাম কৰা আছে একেই মেটেৰিয়েল টস্কটনৰে যোৰা হয় এখন চাদৰখন চাওক এই কালাৰটো কিন্তু খুব সুন্দৰ লাগে আৰু যিকোনো বৰণৰ মহিলাকে এই কালাৰটো খুৱায় যথেষ্ট সুন্দৰ লাগে দেখিবলৈ লগতে এইখন থাকিব মেখেলা চাইড পটি আছে আৰু ব্লাউজ পিচটো প্লেইন থাকিব এইযোৰ আপোনালোকে 1800 টকাতে লাভ কৰিব নেক্সট আপোনালোকৰ ওচৰত আৰু এটা কালাৰ লৈ আহিছো এইটো কালাৰ এইটো আপোনাৰ লাইট কালাৰতে পৰিব ইয়াতে আপোনাৰ কপাৰ গুণাৰ কাম কৰা আৰু হোৱাইট বুটাৰ কাম কৰা এইটো যোৰাও টস্কটনৰে যোৰা লাইট কালাৰ বহুতে বিচাৰে লাইট কালাৰত বনোৱা হৈছে গতিকে এইটো যোৰাও চাব পাৰে আপোনালোকে এসব মেখেলাখন বহুত বহল হয় এয়া মেখেলা আৰু ইয়াতে আপোনাৰ ব্লাউজ পিচ আছে এয়া আৰু চিম্পল চাইড পটি আছে এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব 1800 টকাত এতিয়া মই আপোনালোকৰ ওচৰত শেষৰ যোৰাটো লৈ আহিছো টস্কটনৰ আজি বহুতকেইটা যোৰা আপোনালোকক দেখালো 17টা যোৰা দেখালো এইটো আপোনাৰ শেষৰ যোৰা এইটো অলপ লাইট য়েল্ল' কালাৰত হ'ব আৰু আপোনাৰ ব্লু কালাৰ বুটা আৰু চিলভাৰ গুণাতে কাম কৰি দিয়া হৈছে যথেষ্ট সুন্দৰ হয় যোৰাটো মানে চাদৰ যিকেইযোৰ কাপোৰ দেখাইছো আহল বহল হ'ব চাদৰখন চাদৰখন যথেষ্ট বহল যাতে ওখ মহিলাসকলেও পৰিধান কৰিব পাৰে আৰু মেখেলাখনো যথেষ্ট বহল কুৰ্তি পাৰ্নাৰ আৰু আমাৰ যিবিলাক মেখেলা চাদৰ আমি নিজা শালত বনাওঁ সকলোৱে ভাল পায় মানে কোৱালিটি বিৰাট ভাল পাব ভাল সূতা দি বোৱা হৈছে আৰু নিজৰ ঘৰতে বোৱা হৈছে গতিকে আপোনালোকে ল'ব পাৰে এইটো ব্লাউজ পিচ হ'ব এই কাপোৰযোৰৰ আৰু চিম্পল এটা চাইড পটি থাকিব আৰু চাদৰৰ কেইটাটো চাইড পটিকেইটা চিলভাৰ গুণাৰে কাম কৰি দিয়া হৈছে এইযোৰ কাপোৰ আপোনালোকে 1800 টকাত লাভ আজি আপোনালোকৰ ওচৰত একেযোৰ কাপোৰ দেখালোঁ টস্কটনৰ আপোনালোকে বহুতে অনুৰোধ কৰি আছিল টস্কটনৰ কালেকশ্যন দেখালে এবাৰ বেছিকৈ দেখাব বুলি গতিকে এইকেইটা কালাৰত আপোনালোকে যিমান পিচ লাগে পাব যিহেতু আমি এইকেইটা কালাৰত বহুতকেইটা মানে যোৰা বনাই ৰাখিছোঁ যাতে সকলোৱে কাপোৰ ল'ব পাৰে আৰু যিমান পাৰে আপোনালোকে পটাপট বুকিং কৰিব যিহেতু আজি ছানডে আৰু ছানডে বুলি ক'লে সকলোৱে সোনকালে সোনকালে কাপোৰবিলাক লৈ লয় সকলো ফ্ৰী থাকে গতিকে আপোনালোকে সোনকালে অৰ্ডাৰ কৰিব অৰ্ডাৰ কৰিবৰ বাবে আপোনালোকে আমাৰ ফোন নম্বৰ 8822847768 নম্বৰটোত যোগাযোগ কৰিব আজিলৈ এইখিনি কালেকশ্যন দেখালোঁ ধন্যবাদ।